Guwahati Mohanogor punor ek nirkhokho hotta kando dhiran parat potni hotta swamir bortoman polatok hotta kori nurul hok nikha potni sufia khatonak hotta nurulor paribarik kondolor ei bhoyongkor porinoti dk pothot johur alir ghorot bharati hisabe asil nurul hok punor janaisu ek breaking news Guwahati Mohanogor punor ek nirkhokho hotta kando ghotona dhiran parat potni hotta swamir bortoman polatok hotta kori nurul hok nikha potni sufia khatonak hotta nurulor paribarik kondolor bhoyongkor porinoti dk pothot johur alir ghorot bharati hisabe asil nurul hok কোঠুর বস্তু एक्चुअली তেনেকে নোটিস পড়া নাই আৰু মানে কি হল ভাৰতী আছে লগে লগে মানে বস্তুটো লক কৰি দিয়াই গল কোনোবা যাব কিবা কৰিব কেনেকে কৰি হিতা পুলিচ আহিলে সেখিনি গম পোৱা যাব কিন্তু কিবা গোঠুর বস্তুটি মাৰিছে আৰু মাথাত কৰ মাথাত ড্যামেজ ফ্ৰেকচাৰটো হৈছে তো মাথাতে হৈছে হেতু বস্তু আৰু বেলেগ ফিজিবল একো নাই ঘটনাটো আমি গম নাপাও আমি থাকি এটো ৱান্ডাৰিত ওনা পাইছো যে গিৰাকে বলে মাৰছে বুলি এতিয়া এটা মানে আমি গম পোৱা নাই এটা দেখাও নাই রাত কিদি মারছে তে মানু কই আছে হাতত দিনে কিদি মারছে গম পোৱা নাই মই এটা ৰাতিপুৱা ধুনা পাইছো যে মেডিকেলত লৈ গৈছে মানটো যে মেডিকেলত যাই পাওঁতে পাওঁতে ডেট হৈছে মাইকী জনৰ বয়স হ'ব মোটামুটি 20 22 বছৰ মান হ'ব লাগে